6 fat cutter drinks. ঐ তই কিয় লৈছ কি বনাই থাক তই এইবিলাক গম নাপাবি যা ঐ আগৰ পৰা গুছ ঐ কি ভিডিঅ' বনাইছ Hey guys, welcome back to my channel. I upload technical study hacks, cooking, makeup, creative work, etc. Number 1, Jeera Water. Eta gilasot ami 1 pinch Jeera powder loi lom. So ekhini moi Jeera powder loi lolu, etia moi yate pani add kori dim. So amar Jeera water ready. Tene hohos, ekdom easy. Aru etu apunaloke khali petot ratipa uthi khabo paribo thrice in a week. Number 2, yellow drink. ইয়াৰ কাৰণে আমাক লাগিব হালধি সো হালধিখিনি প্ৰথমতে মই এটুকুৰ কাটি ললো তাৰ পিছত মই এখিনি গ্ৰেট কৰি দিলো মিহিকে মানে সৰু সৰুকে কাটি দিলো এতিয়া মই সসপেন এটা গেছত বহাই দিছো ইয়াতে মই পানী এড কৰিছো হাই ফ্লেমত থম আৰু এইখিনিতে মই হালধিখিনি ইয়াতে দিলম তো অলমান উতল আহিব দিছো এতিয়া মই ইয়াতে ব্ল্যাক পেপাৰ তিনটা গুড়া কৰি লম এয়া মই গুড়া কৰি লোৱা ব্ল্যাক পেপাৰ খিনি দি দিলো এতিয়া আমি 3 মিনিটৰ কাৰণে উতল আহিব দিম সো 3 মিনিট পিছত ইয়াৰ কালাৰ এনেকুৱা চেঞ্জ হৈ যাব সো আমি কফি মগ এটাত বা যিকোনো কাপত আমি এখিনি ভালদৰে বাকি লম সো আমাৰ yellow drink মানে হালধি water ready এইটো আপোনালোকে 3 বাৰকৈ সপ্তাহত খাব খালি পেটত Next, Tulsi lemon chaska. ইয়াৰ কাৰণে মই freshly plucked tulsi লৈছো আৰু lemon লৈছো মানে নেমুখিনি প্ৰথমতে মই ভালদৰে চেপি লম আৰু তুলসীখিনি তাতে এড কৰি দিম ইয়াত মই এতিয়া পানী এড কৰি লম সো আমাৰ Tulsi lemon chaska ready ইয়াতে কোনো ধৰণৰ চেনি ব্যৱহাৰ নকৰিব এটো আপোনালোকে 3 বাৰকৈ সপ্তাহত খাব পাৰে ইয়াৰ নেক্সট মেথি গুটিৰ পানী মানে Fenugreek seed drink ইয়াতে আমি Fenugreek seed মানে মেথি গুটি লৈ ললো অলমান তাতে আমি পানী দি দিলো আৰু আমি এই ড্ৰিংকটো এদিন পিছতে খাব পাৰো সো এক ৰাতিৰ কাৰণে আমি ইয়াক থৈ দিলো সো কালাৰটো চেঞ্জ হৈ গৈছে ৰেডি টু ড্ৰিংক ইয়াৰ নেক্সট Fennel বা Saunf ড্ৰিংক আমি Saunf লৈ ললো এটা গিলাসত তাতে পানী এড কৰি দিলো আৰু আমাৰ Saunf water ৰেডি এটো আপোনালোকে এৰাতি পিছত খাব পাৰে 3 বাৰকৈ সপ্তাহত Number 6, green tea. Yes, ইয়াৰ কাৰণে আমাক লাগিব green tea. So, আমি গেছত পানী উতল আহিব দিছো সৰু চাই এটা গ্লাস লৈছো মই ইয়াতে মই green tea 1 pinch দি দিছো ইয়াতকে বেছি green tea ইউজ নকৰিব সো এতিয়া পানীখিনি দি দিলো আমি সাউকসুন কি ধুনিয়াকৈ কালাৰ আহিছে তো সৰু গ্লাস যদি 3 বাৰকৈ খাব পাৰে আপোনালোকে এদিনত That's all. Thanks for watching. Please like, comment and subscribe to my channel Richa Sarma. I upload every week. Bye bye.